এগৰাকী শিক্ষয়িত্ৰীৰ ৰহস্যজনক মৃত্যুক লৈ মঙলদৈত উত্তেজনা। সুস্মিতা ডেকা নামৰ মহিলাগৰাকীক স্বামীৰ পৰিয়ালে নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ আৰু ইয়াৰ পিছৰ পৰিৱেশ এয়া। সুস্মিতাৰ পিতৃ আৰু ভক্তিৰ গুৰুতৰ অভিযোগ। সুস্মিতাই নিৰ্যাতনৰ কথা বহুবাৰ কৈছিল। সিহঁতে মানসিকভাৱে ছোৱালীজনীক অলপ হাৰাশাস্তি কৰি আহি থকা বুলি আমি গম পাইছিলোঁ। কালিও তাই ফোন কৰিছিলে, সন্ধিয়া কথা বাৰ্তা পাতিছে আমাৰ লগত। আজিও 8:37 তাই ফোন কৰিছে, সেই ফোনটো পাইছোঁ, কথা পাতিছোঁ। পাতাৰ পিছত নেক্সট তাই আকৌ এটা মিছ কল দিছে 8:45 মিছ কলটো আমি ধৰিছোঁ, কিন্তু কথা পাতিব নোৱাৰিলোঁ তাইৰ লগত। সেই বন্ধ হোৱাই মোবাইলটো বন্ধ হৈ গ'ল। বন্ধ হোৱাৰ পিছত আমাৰ সন্দেহ হ'ল। সন্দেহ হোৱাৰ ওচৰতে 1.5 কিলোমিটাৰ আঁতৰত মাহী এক দুজনী থাকে। তাই আহিল তাৰ পৰা সিহঁতৰ ঘৰলৈ। ঘৰলৈ আহি দেখা পাইছে যে বিচনাত তাই মানে চেঞ্চলেছ হৈ পৰি আছে। চেঞ্চলেছ মানে ইতিমধ্যে শেষে হৈছে। আৰু মোৰ সন্দেহ হৈছে সিহঁতক দেউতাকৰ যিটো ব্যৱহাৰ, দেউতাকে মোৰ দেউতাকৰ ওপৰত সন্দেহ হৈ আছে। ছোৱালীজনী মাৰা মোৰ অনুভৱ হৈছে। মোৰ এই মানে অশ্লীল বাক্য বান মাৰে তেওঁলোক, বেয়া বাক্য। তাই আপোনাৰ ভাষাও নাহিবই, তাই তেওঁ যি ভাষা কয়। ছোৱালীজনীৰ লগত সহবাস কৰিবৰ ইচ্ছা কৰে তাই। আনহাতে সুস্মিতাৰ ভগ্নীসকলে ফোন কৰি তেখেতক কৈছিল হয়তো তেখেতক স্বামীৰ পৰিয়ালে হত্যা কৰিব পাৰে। কেৱল সিমানেই নহয়, শহুৰে কুশল মেধিয়ে বিভিন্ন সময়ত নিৰ্যাতন চলোৱাৰ কথাও কৈছিল শিক্ষয়িত্ৰীগৰাকীয়ে। 8:37 ফোন কৰিছিলে, ফোন কৰোঁতে কৈছে মানে ইহঁতে মাৰি পেলাব আৰু মানে থকা থুকি মাতেৰে কৈছিলে। শাহুৱেকে মানে কিছুমান মানসিক টৰ্চাৰ কৰিছিলে, শহুৰেকেও কৰিছিলে। শহুৰেকে মানে অলপমান মানে বেয়া দৃষ্টিৰে চাইছিলে। আগতে তাই মোক কোৱা মতে দেউতাহঁতক নকৈছিলে, মোক কৈছিলে প্ৰত্যেকটো কথা। মই ভিন্দুক বহুতবাৰ কৈছিলোঁ, ভিন্দু এনেকুৱা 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 বাক এনেকুৱা এনেকুৱা কৰে, ভিন্দু নহ'লে এনেকুৱা কৰে। ভিন্দুৱে কিন্তু অলপমানো গুৰুত্ব দিয়া নাছিল। প্ৰত্যেকদিনাই তাৰমানে একদিনো এনেকুৱা হোৱা নাই যে বাইদেউ মোক এনেকৈ কৈছে মই মানে ভিন্দুক ফোন কৰি কোৱা নাই। হত্যা কৰা বুলিয়ে ভাবিছোঁ, কাৰণ আমি তাইক জিন্দা অৱস্থাত দেখা নাই। হস্পিটেল আহি তাই মানে বডিটোহে দেখিছোঁ। এই সমগ্ৰ ঘটনাক লৈ সুস্মিতাৰ পৰিয়ালে উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছে আৰু স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰো দাবী উত্থাপন কৰিছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।